সকলোকে নমস্কার জানাইছো, স্বাগতম জানাইছো মোৰ চেনেলৰ অন্য এটা ভিডিঅলৈ। আজিও আপোনালোকলৈ লৈ আহিছোঁ অকণমানি এটা ব্লগ। আশা ৰাখিছোঁ আপোনালোকে প্ৰথমবাৰ শেষলৈকে চাব, চাই নিশ্চয় ভালেই পাব। আৰু লগতে যিসকলে নতুনকৈ চাই আছে তেওঁলোকক প্ৰথমতে নমস্কাৰ জনাইছোঁ। ব্লগবিলাক চাওক আপোনালোকে, চাই কেনেকুৱা পায় জনাব। শেষত লাহেকৈ লাইক কমেণ্ট কৰি চেনেলটি ছাবস্ক্রাইব কৰি থৈ যাব। আহক তেনেহ'লে আজি ব্লগটো আৰম্ভ কৰি দিওঁ। আজি আৰম্ভণিতে এয়া মোৰ দেউতা, মানে আপোনালোকে থানবিখন দেখি গমেই পাইছে, এয়া চাওক কীৰ্তন, লগতে চাকি এগছ, সকলোখিনি মানে ৰেডি কৰি লোৱা হৈছে। মানে মোৰ কাপোৰৰ দোকানখনৰ হৈ অকণমান নিয়ম এটা কৰিছোঁ বোলে, মহা নাৰিকল কাটি আছে, সৰুকৈ নিয়ম এটা কৰিছোঁ আৰু। বন্ধু বান্ধৱীসকল, এটা কথা আপোনালোকে লক্ষ্য কৰক, এইখিনি কলপাত মানে এতিয়া কাটি থকা হৈছে এনেধৰণে এনেধৰণে কটা অৰ্থ এইটো। এতিয়া মই আমাৰ মহাক আৰু দেউতাক সুধিছিলোঁ যে দেখিবলৈও ধুনীয়া হয়, লগতে মানে খৰাহি বা পাচিত প্ৰসাদ সজালে মানে যথেষ্ট পাত মানে মানে ধৰে আৰু, খৰাহিটোত মানে ধৰে, সৰহকৈ ধৰে সেয়েহে। আৰু আজিকালি প্ৰসাদহে ধৰক বৰ এপাত এপাতনো ক'তনো মানুহে মানে ধৰক খাব, হয় নহয়? আৰু সেয়েহে মানে কথাটো ভাল লাগিলে, মানে বহুতে কটা দেখোঁ, মানে মই মানে সুধিম সুধিম ভাবি থাকোঁ, কিন্তু আজি ঘৰতে কিবা পাতিছোঁ কাৰণে সুধিছোঁ আৰু। পাতখিনি দেখিবলৈও ধুনীয়া হ'ল আৰু লগতে আপোনাৰ পাতখিনি সৰহকৈ ধৰিব এটা খৰাহিত। বাকী এইফালে সকলোখিনি যোগাৰ হৈ আছে, আপোনালোকে চাই থাকক, দেখুৱাম আৰু কি কি কেনেধৰণে কি উলিয়াইছোঁ সকলোখিনি দেখুৱাম দেই, চাই থাকক। এয়া মোৰ দেউতা, তেখেতে এতিয়া কীৰ্তন পঢ়িবলৈ লৈছে। সকলোকে জনাওঁ আমাৰ দেউতা 77 বছৰ চলি আছে, এতিয়ালৈকে চশমা নোলোৱাকৈ বাতৰিও পঢ়িব পাৰে আৰু লগতে এনেকৈ কীৰ্তন পাঠ কৰে, ভাগৱত পঢ়ে নামঘৰত। আশীৰ্বাদ কৰিব সকলোৱে দেউতা, যাতে আৰু বহুদিনলৈ এনেধৰণে সুস্বাস্থ্যগৰাকী হৈ থাকক আৰু এনেধৰণে বাতৰি কাকতেই হওক বা কীৰ্তন পাঠেই হওক কৰিব পৰা হৈ থাকক। আমাৰ দেউতাই কেঁচা ফল মূল বেছিকৈ খায়, লগতে ডালিম বেছিকৈ খায় আৰু ধৰক কেঁচা কেঁচা ফল মূলবোৰ দিনৰ ভাগতে খায় আৰু আৰু খানা সম্পূৰ্ণ চোবাই খায়, একদম মানে মিহি কৰি খায়, তেতিয়া হজম শক্তি ধুনীয়া হয় বুলি কয় আৰু লগতে সাৱধানে থাকে। সেয়েহে 77 বছৰ বয়সলৈকে সুন্দৰকৈ পেপাৰে হওক বা কীৰ্তনে হওক পঢ়িব পৰা হৈ আছে। এয়া চাওক আপোনালোকক দেখুৱাইছোঁ। কৃষ্ণ
ইতিমধ্যে কীৰ্তন পঢ়ি হ'ল হেয়া ধুনীয়াকৈ সেইফালে দেউতাই সামৰিলে এতিয়া প্ৰসাদ ৰেডি কৰি আছে এয়া বৰ দীঘলীয়াকৈ আপোনালোকলৈ শ্বেয়াৰ কৰা নাই আৰু কম কমকৈ দেখুৱাইছোঁ মই যে অলপ আগত কৈছিলোঁ যে পাতটো মানে এনেধৰণে কাটিলে এয়া চাওক ধুনীয়াকৈ সজাবলৈ ধুনীয়া হয় ভক্তি চাই ভক্তি কৰিছোঁ আৰু দেই ৰাইজসকল ভকত হিচাপে মই দেউতা আৰু মহাক মাতি নিয়মটো কৰিছোঁ কিন্তু আমাৰ ওচৰ চুবুৰীয়া দোকানৰ পৰা ধৰি আৰু লগতে অহা যোৱা হৈ থাকে আমাৰ এতিয়া প্ৰসাদ খাবলৈ আমি বহিছোঁ আৰু দেই সকলোৱে এইফালে মহাই খাই আছে দেউতাই এইফালে বহিছে এইফালে আমাৰ প্ৰবীণ দা কৃষ্ণ প্ৰবীণ দা ধৰিছে আৰু এইফালে যোগাৰ কৰি ধৰিছোঁ মানে ওচৰ চুবুৰীয়া যিমান দোকান আছিলে চবতে দি কৰি এতিয়া আমি বহিছোঁ আৰু দেই আজি ব্লগটো ইমানতে সামৰণি মাৰিছোঁ সকলোকে মৰম যাচিলোঁ সকলোৱে ভালে থাকক তাৰে কামনা কৰিলোঁ।